ইয়াতে মিক্স হৈছে আৰু এই নদীটোৰ এটা ডাঙৰ এটা ৰহস্য আছে মানে এই নদীটো দুফালে বয়। হাই ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই চেনেল ব্লগাৰ ভাই সৌৰভ। আৰু দেখিছে কি বোম প্ৰকাণ্ড ৰ'দ, বাপৰে বাপ। তো যি নহওক, এতিয়া মই যাব ওলাইছোঁ স্কুলত। এই পুৱাৰ পৰা এই বোম ৰ'দটো দিছে কি কম আৰ। তো এতিয়া মই যাওঁ স্কুলত, মানে আজি হ'ল শিক্ষক দিৱস। তো মোৰ ফালৰ পৰা সকলো শিক্ষক শিক্ষয়িত্ৰীক মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা জনালোঁ। আৰু আজি এখন স্কুলত এখন সৰুকৈ এখন প্ৰগ্ৰেম পাতিছে, তো আপোনালোকক দেখুৱাম, সৰু সৰু ক্লিপ দেখুৱাম, আপোনালোকে চাব। তো এতিয়া যাওঁ ফটাফট যাওঁ, মোৰ বহুত দেৰিয়ে হৈ গ'ল। 8:30 যাব দিছিল, 5 মিনিট গুচিয়ে গ'ল। তো এতিয়া মই ফটাফট যাওঁ, যিখিনি পাৰোঁ আপোনালোকক সৰু সৰু ক্লিপ দেখুৱাম, আপোনালোকে চাব। তো এতিয়া মই ফটাফট যাওঁ। মই আহিছোঁ আমাৰ স্কুলতে আহিছোঁ, আৰু এতিয়া ভাষণ শেষ হ'ল। তো যি নহওক, আহোঁ, এই সৰুকেইটাই যাব, ক্লাছৰুমে ৰুমে যাব, কিন্তু ক্লাছ নকৰে আজি, আহিবা ক'ব দিব। তো যি নহওক, আহোঁ গ'ল এতিয়া। আৰু এইফালে এইটো হলত প্ৰগ্ৰেম এখন সৰুকৈ পাতিছে, কাবাই গাব পাৰে, কাবাই ডেন্স কৰিব পাৰে, তো চবখিনি কৰিব। আৰু মই ভাবিছিলোঁ কি, ছাৰ বাইদেউৰ লগত এটা সৰুকৈ এটা কিবা ভিডিঅ' কৰিম বুলি ভাবিছিলোঁ, কিন্তু কাক নোমাতোঁ, কাকো ভালদৰে চিনিও নাপাওঁ, দুজন মানুহকে চিনি পাওঁ, কি বা কয়, তো মোৰ লাজটোও বেছি। তো সেইকাৰণে ভালদৰে ভিডিঅ' কৰিব নোৱাৰিলোঁ। কি ধুনীয়াকৈ নাচি থাকে, আগফালে পাৰফৰ্ম কৰি থাকে, আৰু এই পিছফালে নাচিয়েই থাকে। তো যি নহওক, মই কেতিয়াবা পিছত ভালদৰে ছাৰ বাইদেউহাৰ লগত গোটেইকেইজনৰ লগত একদম চিনাকি কৰি দিম। আজি আৰু মোৰ সাহস নহ'ল, কাৰণ এওঁলোকে খুব ব্যস্ত হৈ আছে আহাৰ লগত, দেখিছেনে, চবেই ব্যস্ত হৈ আছে। তো সেইকাৰণে ভালদৰে মই ভিডিঅ' কৰিব নোৱাৰিলোঁ, পিছত কেতিয়াবা মই চিনাকি কৰাই দিম। আৰু এতিয়া অহা ডেন্সবোৰ অলপমান উপভোগ কৰক। চবেই ভাল নাচিছে, কিন্তু এই কিন্তু বৈদ্য নাচিছে, ৰাপাও বিৰাট নাচিছে, চাওকচোন অলপমান। এতিয়া মই গা পা ধুলোঁ, আৰু এইফালে আহিলোঁ, মই স্কুলৰ পৰা আহি পালোঁ ঘৰ। কিন্তু এটা বস্তু মোৰ বিৰাট ভাল লাগিছে, পেন চেন চব দিছে, ক'ত থলিয়ে গীতখিনি ক'ত থলি। তো এটা বস্তু ভাল লাগিছে, পেন চেনটো বহুত দিছে, এইটো বেলেগ কথা, মোৰ কিন্তু স্পেচিয়েল বস্তুটো এইটো দেখি আছোঁ আপোনালোকক, স্পেচিয়েল বস্তু হ'ল এইটো। এই বস্তুটো কিন্তু মোৰ বিৰাট ভাল লাগিছে, নিজে নিজে লিখছে, তো এনেকৈ নিজে নিজে ডিজাইন কৰিছে, দেখিছে, বিৰাট ভাল লাগিছে। তো যি নহওক, এইবোৰ স্মৃতি আৰু, হয়নে, ভাল লাগে এইবোৰ। আৰু আদক চাওকহে, এতিয়া আমি মানে আজি আমাৰ ঘৰত ভাত চাত নাই, আজি আমাৰ ঘৰত ভাত চাত নাই, ভাত খাব মাতছে, হা, তো খুৰী মাং ভাত চাত ভাত খাব মাতছে। আৰু এইফালে এক নাচাওক, মেকআপ কৰি, অ' এই গৰমত কোনোবাই মেকআপ কৰে, বাপৰে বাপ। মই স্কুলৰ পৰা আহি বজাৰ গ'লোঁ, বজাৰৰ পৰা আহি মামাথেত গ'লোঁ, মামাথেৰ পৰা আহি ঘৰ পালোঁ। তো কি ক'ম আৰ, উপায়টো নাইতো, এতিয়া আৰু যাব ওলাইছোঁ, হাতত কিবা কিবি উঠছে গোটেই বুৰবুৰাই দি নাজানো আৰু কিবা হয়, ৰঙা চিঙা পুৰি উঠছে হাত চাৰিথেন। তো যি নহওক, এতিয়া ফটকে খুৰী মাথেত যাওঁ, আৰু মইতো মাংস মাছ বাদে দিছোঁ, মোৰখিনি দিম আৰু, খাবি না, মানে ই মোক কৈ দিছিল, মই গুৰিত বহিম, গুৰিত বহিম, মোক পাছ কৰি থাকবি, পাছ কৰি দিম। তো যি নহওক, এতিয়া যাওঁ খুৰী মাথেত, দেখি আছোঁ, এটা সৰু নৰ্মেল ভিডিঅ' কৰিম, চাই থাকিব। এতিয়া মই আহি পালোঁ খুৰীমাৰ ঘৰ, আৰু এই বাইকখন তাতে থৈ দিছোঁ। আৰু মই এতিয়া ইয়াতে আহিছোঁ, মানে নদীটোৰ ওচৰত আহিছোঁ, এইটো নদী দেখিছে, এইটো হ'ল মৰা নদী, আৰু এইটো হ'ল নখেন্দা নদী। তো ইয়াতে মিক্স হৈছে, আৰু এই নদীটোৰ এটা ডাঙৰ এটা ৰহস্য আছে, মানে এই নদীটো দুফালে বয়, বৰ্তমান ইটো ফালে বৈ আছে, আৰু যেতিয়া পানী চানী শুকাই যাব তেতিয়া
هيتو فلأ بابا ما يتا فيديو هذا بناشو أقوى تا فيديو هذا بناشو ديسكريبشن بسط ما يلينتو ليدي ما بندل كي غويس هابا باريغو فلأ جاية تهي باتا هذا الدنيا كدي اسه ساو اسه غاسه غاس دكيسه بوم ساو تو ايتيا باتشات خو مستو تندن بطلخ سه بيرات تندن بطلخ سه تو بات كني خو تار بيشات فاجينا لو طلب من بعد ديم تو فاجينا لو طلب ما ايتيا هنا بس فوسكو كيف بابا دكيسه ايه فلأ ايه هاي اسه كيسه اسه মই গেলো বাজারত তাতে আর মই কিবা কিবা কাম আছিলে কিবা ফর্ম জমা দিবা লাগা আছিলে তো সবখানে কাম করিলু করি উঠি আহি মই ঘর পালু ঘর পাই আর কি নু করি মার যেটো পাহরি গৈছিল মই ব্লগ মানে ব্লগ যদি বানাই থাকো না মাঝে মাঝে মই পাহরি যাও আজ ব্লগ ঘর তাই মই ব্লগ বানাই আছিল দেখুন এনে গেল দেখুন সো এই আর মাঝে মাঝে মিস হয়ে তো এনে কোয়া মিস আর কেতিয়াও নকরু যিমান পারু চেষ্টা করিম কন্টিনিউ করে থাকবলে যি যি করো সবখানে দেখাবলে চেষ্টা করিম তো যি হোক আজি এটা সৰু নর্মেল ভিডিও করলো যদি ভাল লাগিছে অলপমান সাপোর্ট করে দিব আর অলপ পিছত মই লাইভ আহিম মানে ফেসবুক পেজত মই লাইভ আহিম তো যি হোক যদি ইউটিউবত চাই আছে সাবস্ক্রাইব করে থৈ দিব আর যদি পেজত চাই আছে ফলো করে থৈ দিব ঠিক আছে তো যদিহে ভাল লাগে এইখিনি কাম করে দিব আর লগতে লাইক আর কমেন্ট এটা করে দিব নাকি কয় তো যি হোক আজি ভিডিওত এইখিনি আছিল যদি ভাল লাগিছে অলপমান সাপোর্ট করে দিব গুড নাইট বাই বাই সকলে ভাল রয়ে থাকিব কিবা কোৱা দো এখন নক মানে আদুর আজি রাগ উঠি আছে মানে মোক ফুসকা আনবা দিছিল মই ফুসকা নানলো কিয় নানলো জানে না মানে ইউটিউবত যোৱাকালি লাইভত মই তাইক গান গাবা দিছিলো তাই গান চান নাগলো সেইকাৰণে মই তাইক ফুসকাটো নুখুৱালো আহাকালি গাবি না লাইভত আহাকালি গাব যদি মানে যদি গাই যদি তেতিয়াহে মই খুৱাম তো যি নহওক ভিডিঅ'টোত এইখিনি আছিলে যদি ভাল লাগিছে অলপমান ছাপোৰ্ট কৰি দিব গুড নাইট বাই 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 গো বাই বাই